চাহিৱাল কেটেল ফাৰ্ম আমাৰ পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ অসম কৃষি বিশ্ববিদ্যালয়ৰ আণ্ডাৰত চৌখানাপাৰত অৱস্থিত। এই ফাৰ্মখন আৰম্ভ হৈছে 2017 চনৰ 12 আগষ্টৰ পৰা। আমি এটা প্ৰজেক্ট মোডত আৰম্ভ কৰিছিলোঁ, যিটো আমাৰ ভাৰত গভৰ্ণমেণ্টৰ যিটো কনজাৰ্ভেশ্যন লোকেল গৰুৰ বা লোকেল এনিমেলৰ যিটো কনজাৰ্ভেশ্যন আছিলে, যিটো উদ্দেশ্য আছিলে, তাৰ ভিত্তিত আমি এই ফাৰ্মখন আৰম্ভ কৰিছিলোঁ। চ' চাহিৱাল আমি আনিছিলোঁ হাৰিয়ানাৰ পৰা, ইউনিভাৰ্চিটিৰ পৰা, এখন লালা লাজপত ৰায় ইউনিভাৰ্চিটি অফ এগ্ৰিকালচাৰ ভেটেনেৰি ছায়েন্স, লুভাজ বুলি কয় ইন শ্বৰ্ট। চ' ইয়াতে আমি আনি চাহিৱালখিনি দেখা পাইছোঁ যে সিহঁতৰ যিটো প্ৰডাকশ্যন কেপাচিটি বা ৰিপ্ৰডাকশ্যন কেপাচিটি খুবেই ভাল। আমাৰ যিটো অসমৰ জলবায়ুৰ লগতো সুন্দৰকৈ খাপ খাই পৰিছে, কাৰণ ইহঁতি একচুৱেলি ড্ৰাই এৰিয়াত থকা, কিন্তু আমাৰ ইয়াতে যিটো আমাৰ খুব গৰম প্লাছ বৰষুণ বা আমাৰ হিউমিডিটিও বহুত বেছি, কিন্তু সেই হিচাপে ইহঁতৰ কিন্তু উৎপাদন ক্ষমতা কম হোৱা দেখা পোৱা নাই। গতিকে এইখিনি ক্ষেত্ৰত মই আমাৰ পশুপালকসকলৰ উদ্দেশ্যে ক'ব বিচাৰোঁ যে তেওঁলোকে যদি গাখীৰ উৎপাদনৰ কাৰণে দুগ্ধ পাম কৰিব খোজে, গতিকে চাহিৱাল তেওঁলোকে চুজ কৰিব পাৰে, কিনিব পাৰে, আৰু চাহিৱালক তেওঁলোকে দুগ্ধজাত গৰু হিচাপে বেছি লাভান্বিত হ'ব পাৰে। ইয়াতে আহি আচলতে আমি বহুত ভাল লাগিছে, আৰু কৃষিমন্ত্ৰী আৰু আমাৰ মুখ্যমন্ত্ৰীকো বহুত ধন্যবাদ জনাইছোঁ আমাৰ এই প্ৰগ্ৰামটো হোৱাৰ কাৰণে। আৰু আচলতে আমি এই প্ৰগ্ৰামৰ জৰিয়তে কণী বিক্ৰীৰ যিটো প্ৰচাৰ হৈছে বা কণীৰ যিটো বিক্ৰী হৈছে, আমাৰ এইটো বহুত ভাল লাগিছে আৰু আমি আনন্দ পাইছোঁ, বহুত সুখী আমি। তেল আছে আৰু যমুনাপুৰী আছে, ক্ৰছ আছে, স্বজাতি আছে, বৰ্ণংশ আছে, আপোনাৰ চিৰহিত আছে, বিতেল আছে, এইখিনিয়ে মোটামুটি 8-9 বছৰ হ'ল। দাম আপোনাৰ ধৰি লওক ক্ৰছ যদি কিনা যায়, ক্ৰছ ছাগলী কিনা যায়, তাতে আপোনাৰ 20-25 হাজাৰ চেল হয়। এনে পোৱালি লৈ দাম অলপ কমো হ'ব পাৰে, এনেকুৱাকৈ মেলাত চেল হোৱা নাই, কণ্টেক্ট হৈ আছে। আমি চেল কৰাৰ কাৰণে অনা নাই, শ্ব' দেখাৰ কাৰণে আছে।